হিলা ধৰ্ম বুলি তোমাৰ বচনে লোক নাখিল সমূলি স্বভাৱে ৰপত বিষ সিহঁতৰ অনুৰাগ স্বৰ্গ পাইবো বুলি ৰংগে কাটে শংখ সাগৰ কৰে নানা শিখা ধৰ্ম নানা দেৱ পূজে পুণ্য ক্ষয় হৈল পুনু নক নৱগতমজে যদি জ্ঞানী গণে তাক কৰে নিবাৰণ আউৰ তাৰ বাক্য নমা নয় একোজন বোলে পালন্ত কৰি বচন খণ্ডিত ব্যাসতো অধিক ভৈল এহেন্তে পণ্ডিত প্ৰগতি গহিলা তুমি আনহে ধৰ্মক নকৈলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তনক সিজিল তোমাতৰিষি পৰম ন্যায় নাহি সুস্থ চিত তব সেহি অভিপ্ৰায় মূল উপদেশে কৰা ভাগৱত শাস্ত্ৰ প্ৰচাৰক গোবিন্দৰ গুণ নাম মাত্ৰ শ্ৰৱণ কীৰ্তনে দেৱে তৰু কণিশেষ দূৰ হোক তোমাৰ নৰ মহাক্লেশ যদ্যপি ভকতি নৱ দীঘ মাধৱৰ শ্ৰৱণ কীৰ্তন তাকো হৈয়াছে সতৰ অৰ্চন বন্দন ধ্যান সমস্ততে কৰি যশ কীৰ্তনত আতি তুষ্ট সুন্দ হৰি ভকতে যতে গাৱে গুণ নাম চয় তাৰ মালা গাঁঠিয়া পিন্ত কৃপাময় হেন জানি ব্যাস ঋষি তুমি সৰ্বজান নিৰ্বিয়োগ শাস্ত্ৰ কৃষ্ণ চৰিত্ৰ প্ৰধান যিটো বাইকে নাহি নাম কৃষ্ণৰ চৰিত্ৰ উচিষ্ট গৰ্তটো কৰি সিটো অপবিত্ৰ কাকতুল্য কামী পুৰুষ সুৰতাতৰতি ভকতৰ নাহি তাত অভিলাষমতি যিটো শাস্ত্ৰে আছে গুণ নাম মাধৱৰ সিটো বাইকে হৰি পাব জন সমূহৰ ভগতি বিহীন
কৰ্ম হবে ব্যৰ্থ কহিলো স্বৰূপে বেদান্ত পৰতত্ত্ব অৰ্থ আবেয়ানাদৰি জ্ঞান স্বধৰ্ম নিশেষ কেৱলে দিয়োক ভক্তিৰ উপদেশ ভকতি কৰে সংসাৰৰ বন্ধনাশ ভকতিৰ প্ৰভাৱ নিয়াস ঋষি ব্যাস স্বধৰ্ম কতে জীভজে কৃষ্ণ সম্প্ৰতি তাত প্ৰেম পূৰ্ণ দেৱে নহৈল ভকতি হৈল ভস্ত যদি বাল হতে গৈল প্ৰাণ জানা নাহি তথাপি তাহাৰ কল্যাণ ঊৰ্ধ্ববাহু কৰি হেৰা কৰো অংগীকাৰ অধম জাতিটো যদি জন্ম ভৈল তাৰ জ্ঞানীটো কৰ্মীটো কৰি তথাপি অধিক দেৱৰ বন্দনী যিটো ভক্তি ভকতি ৰসিক হেন জানি মহাবুদ্ধি মন্ত যিটো জন ভকতিৰ অৰ্থে মাত্ৰ কৰো যতন তাৰে কৰ্মে মিলাই বেগ বিষয়ৰ সুখ উপদেশী লোক হোক কৃষ্ণ সন্মুখ নাৰদৰ দ্বাৰা তেওঁৰ পূৰ্বজন্ম বৰ্ণন পুৰী জন্মৰ কথা শুনিও আমাৰ আছিলো আমি ত্ৰিজ দাসীৰ কুমাৰ কৃষ্ণৰ ভকত চাৰি পৰম বঞ্চিলা বৰিষা ব্ৰাহ্মণ নৰ ঘৰে আদি পাঞ্চ বৰিষৰ আমি অবুধ চাৱাল পাঞ্চিলে সে ধৰুণীতে সম্বাৰ শুনো কৃষ্ণ কথা নিতে কৰন্ত কীৰ্তন তা সম্বাৰ কৰো আৰু উচিত গুচাইলে মনৰ মল সন্তৰ সংগতি কৃষ্ণ হেন দেৱত পৰিল মূৰমতি ৰাত্ৰি দিনে গায়কেশ বৰগুণ মনত উপজি আহে কৃষ্ণ কথা
চিত বাৰিষা বঞ্চিয়া চাৰি কৰিলা গমন হেন দেখি মোৰ পলকৰে মন পাছে পাছে যাওঁ কৰি কাতৰ শেষ পুৰুষৱ মোক কিছু দিউপদেশ হেন বাপাত কি সংসাৰ ৰগত